खाने के लिए मिलेगा हमको मम्मी ने दिया है लाने के लिए কি মজা লাগিব আজি মাহতে একদম কল আনিব গৈছে নহয় পাহাৰৰ হিমুৰৰ পৰা আজি ঠিকছে এনজয় কৰিম সেইদিনা গজনীহঁতৰ ওচৰলৈ গলো ইহঁতে কল খাই আছিলে গোটেই পৰিয়ালটোৱে মিলি পেলাই মোক কল নিদিলে নহয় আমাৰো আজি কল আনিবতো আহিবচোন এটা কলো নিদো ঐ পেটুৱা কি কৈছা হয়নে নাই এনেই তই আকৌ মোৰ ওচৰত কিয় পালিহি কেলে বল আকৌ মুগলীৰ লগত খেলিবলৈ যাওঁ আজি বহুত ধুনীয়া ধুনীয়া খেল খেলিম বুলি কৈ থোৱা আছে হয় নেকি মই আকৌ গমেই নাপাওঁ নহয় তই যি আৰু পেটুৱা না পেটুৱা অকল খোৱাৰ কথাহে ভাবি থাক আকৌ এইবোৰ খেলা ধূলা কথা কিবা মগজত সোমাই জানো তোৰ নামটো যি পেটুৱা মানুহটো হে খকুৱা ঐ বেছি তেৰি মেৰি নকৰিবি আৰু সহা ভাগে থাক ধৰি পেলাইহে তলি মাৰি দিম পানীত গম পাবি কেতিয়া চিনি পোৱা নাই এই পেটুৱাত কিমান বল আছে হাতী হয় মই হাতী সেইটো মনত ৰাখিবি সদায় হ'ব দে ধেমালিহে কৰিছো তাকে বুলি তই মোক পানীত পেলাই দিম বুলি ক'ব নালাগে নহয় খেলিবলৈ আছে যদি বল নহ'লে মই যাওঁ তোৰ লগত তৰ্ক কৰাতকৈ মই মগলীৰ লগত গৈ লগৰখিনিৰ লগত গৈ সেই খেলা ধূলা কৰি থকাই ভাল তই আৰু নিজকে হাতী বুলি আনৰ আগত সেই বাহাদুৰি দেখাই থাকোঁতে যাব তাত গোটেইখনকে লগ পামগে পিংকি চিংকিহঁতক তোৰ লগত কথা পাতি নাথাকো মই ঐ যা এনেও মোৰ আজি খেলা ধূলাত বেছি মন নাই মা দেউতাহঁতে কল আনিব গৈছে পাহাৰৰ শিখৰৰ পৰা গতিকে মই কল খাবলৈহে ৰখিছোঁ তহঁতৰ লগত খেলা ধূলা কৰি মোৰ একো লাভ নাই মন গ'লে যাম মন গ'লে নাযাওঁ কোনো মোক ৰখাব নোৱাৰে যাওঁ বুলি ক'লে হ'ব দে আৰু তহঁতৰ ডাঙৰ ডাঙৰ জীৱ জন্তুবোৰৰ কথাই বেলেগ আমিতো তেনেই নগণ্য এটি প্ৰাণী পাই যাওঁ এই চব মানে মোৰ লগত সৰু সৰু বস্তুবোৰে আহি কিয় লাগিলে জানো সহায় জাত চালা একদম দেখিবলৈকে মন নাযায় মই এইটো বৰ খেলা ধূলাটো বৰ গেজু উপায় নিচিনা পাওঁ মই ইয়াত কিবা এটা মনে মনে কৰোঁ বুলি ক'লে এইটো পৰা নাপাওঁ একদম চকু পলকা পলক কৰি ফুৰিব পিছে মগলীৰ লগত খেলি বেয়াও নালাগে ভালেই লাগে পাই কল চল খাই পেলাই মাহঁতে অহাৰ পাছত এপাক গৈ আহিব লাগিব ঐ চিংকি তই এইটো গাজৰটো ক'ত পালি হয় ওচৰৰে মানুহ এঘৰত ইমান ধুনীয়াকে গাজৰ খেতি কৰি থৈ দিছে তাৰ পৰা গৈ পেলাই দুটা উঘালি লৈ আহিলোঁ এটা তোমাৰ লগত খাম বুলি আনিছোঁ এটা ঘৰত মা দেউতাহঁতক দি থৈ আহিলোঁ তুমি তাৰমানে চুৰ কৰি আনিলা ন চুৰ কৰি অনা নাই মনে মনেহে লৈ আহিছোঁ একেটাই কথা দেচোন ব'লা আমি এইটো মনে মনে খাই লওঁ দুইটাই পাছত আকৌ লগৰবোৰে খেলিবলৈ আহিলে চবকে দিব লাগিব নহয় আমি খাবলৈ নাপাম আকৌ নেপায় নহয় অকলে অকলে খাবলৈ গোটেই লগৰবোৰ অহাৰ পাছত খাম আকৌ দেই আমি অকলে অকলে খালে মানে লগৰবোৰে বেয়া পাব নহয় তোমাৰ নিচিনা মোলৈ বহুতেই কিবা কিবি লৈ আহে নহয় গতিকে মই অকলে খাব নোৱাৰোঁ দেই চবৰ লগতে খাম মিলা প্ৰীতিয়ে মিলি পেলাই তাৰপিছতে আমি খেলিম হা ঠিক আছে মগলী আমি সকলোৱে ভগাই খাম গাজৰটো এয়াহে ভাল চিংকি হে মগলী কি কৰি আছা নাই হৰিণী মইনা আমি এনেই কথা পাতি আছো এতিয়া আমি সকলোৱে মিলি খেলিম বাকী লগৰবোৰ অহা নাই নি আমি তিনিটা অকলে আছো নেকি নাই অহা আকৌ এতিয়ালৈকে লাহেকৈ এতিয়া আহিব মই আজি সকলোৰে লগত খাবলৈ গাজৰ এটা লৈ আহিছোঁ ময়ো গাজৰ খাম হ'ব খাবা চিন্তা কৰিব নালাগে ব'লা আমি এই লগৰবোৰক বিচাৰি যাওঁ তাহাঁতি কেতিয়া আহিব আৰু ঠিক আছে ব'লা তুমি ঠিক কথা কৈছা মগলী কোন ক'ত যোৱা কথা কৈছে শিয়ালি আমি মানে এই লগৰবোৰৰ লগত খেলিবলৈ যাওঁ বুলি ভাবিছোঁ আমি তিনিওটাই তাহাঁতি ইয়ালৈ আহিমকৈ ইমান দেৰিলৈকে অহা নাই আমাৰ খেলা সময় পাৰ হৈ গৈছে নহয় তুমি দেখোন একো এটা খোৱাই নাই মগলী ৰাতিপুৱাৰ পৰা কিবা এটা খাই লোৱা আকৌ তাৰপিছত খাবলৈ যাবা নাই মোৰ এতিয়া একো ভোক লগা নাই খেলা ধূলা কৰাৰ পাছতহে আৰু খাম আৰু ভেলেঙা এতিয়ালৈকে অহাই নাই ডক্তৰৰ ওচৰলৈ পঠিয়াইছিলোঁ আমাৰ ভালুক ডক্তৰটোৱে কি চাই জানো ইমান লেজি হেৰি আহিব চাগে কিবা এটা দৰৱ চৰৱ বনোৱা মেলা কৰি আছে চাগে তেওঁৰ আকৌ ওচৰত নাথাকে নহয় চব দৰৱ বুটলি থোৱা আকৌ হাবিয়ে বননিয়ে গৈ বুটলি ফুৰিব লাগে ভেলেঙা আহি আকৌ তোমাক বিচাৰি ফুৰিব নহয় তুমি নহ'লে ভেলেঙাৰ লগতে যাবা তাহাঁত কিজনী গৈ থাকক হয় নাই চিংকি আমাৰ লগত গ'লে বেছি ভাল লাগিব মগলীয়ে এজনী যাবলৈ ইমান উপায় পাছফালে উভতি চাবলৈও তাইৰ হেৰি আহৰি নাই পাই সঁচাকে পাই একদম খেলি লাগি গৈছে মগলী ব'লা মগলী শিয়ালি মই যাওঁ দেই যোৱা সোনকালে আহিবা ভেলেঙাক মই পঠিয়াই দিম বাৰু অহাৰ পিছত পঠিয়াই দিবা ৰাতিপুৱা গধূলি তাহাঁতি অকল খেলা ধূলা কথাকে ভাবি থাকে পাই আমাৰ শিয়াল ক'ত গ'ল জানো এতিয়ালৈকে খবৰ নাই পুতেকে যে সেই দৰৱ বিচাৰি গৈছে সেইবোৰ একো খবৰেই নাই আগবাঢ়ি যাব লাগে বুলি নহ'লে এইকেইটা কলো পাবলৈ বহুত টান আছিলে আমাৰ হাতী আকৌ কাজিয়া হৈ গৈছিলে কলৰ লগতে বেলেগৰ লগত এই হাতীবোৰো কম নহয় গোটেইখন আহিলে একেলগতে আহিব নহয় আজি বোলো অলপ হেৰি আৰামছে যাম বুলি ভাবিছিলোঁ কল আনিবলৈ নাই নহয় গোটেই হাতীৰ জুমটোকে আহি গ'ল আমাৰ এইফালৰ পৰা বেছি যোৱা নাছিলোঁ অৱশ্যে সেইবোৰ ইখন হাতীবোৰ বৰ একদম জেঙীয়া টাইপৰ ধৰি পেলাই গছকি দিব মন গৈছিলে আকৌ এজনী ইমান দন্দুৰি হাতী জিন্দগীত দেখা নাই মই এই মাখুন্দিক চিনি পোৱা নাই মোৰ লগত তৰ্ক কৰিবলৈ আহে ল'ৰাটো ক'লে গ'ল জানো খেলা ধূলা কৰিবলৈ ওলাই গ'ল নে কি এনে কল খাম বুলি ৰৈ আছিলে চাগে মা পালাহি
ৱাই ইমান সোপা কল লৈ আহিছা আজি খাওঁ মানে খাই থাকা কল এইবাৰহে দেওবাৰ হ'ব ইমান ফূৰ্তি পাব নালাগে দেই বহুত কল আছিলে ইমানখিনিহে আনিব পাৰিলো দেউতাৰেহে থাকি আহিলে পাছত পালে মানে দুঠুকমান লৈ আহিম বুলি কৈছে মই এই দুঠুক আৰু এই আশী কল লৈ আহি পেলালো নেক্সট টাইম গ'লে ময়ো যাম কিন্তু তোমালোকৰ লগত কৈ দিছো ক'ত যায় তালে ইমান ভিৰ হয় গছকি থৈ যাব তোৰ নিচিনা পোৱালি এটা এই পেটুৱাই কালৈকো ভয় নকৰে পাই হ'ব তই সেইবোৰ টাও মাৰি থাকিব নালাগে কল খাব আছে যদি খা কিয় নাখাম আকৌ কল খাবই লাগিব মই এতিয়া কল চল খাই মেলি খেলিবলৈ যাম কৈ দিছো কিন্তু মগলীহঁতৰ লগত কিমাননো আৰু ঘূৰি নুফুৰ হ'লেও যাবি বাৰু দিনটো ৰখীয়া হ'লিয়ে আৰু ঘৰ অকলে ঘৰ ৰখীয়া হৈ আছো আহিছিলে শহাবহু নগলো মই সিহঁতৰ লগত কাজিয়াহে লাগিলো যাৰ তাৰ লগত এনেকৈ কাজিয়া লাগি থাকিব নাপায় নহয় কিয় কাজিয়া কৰ এই চব সৰু বস্তু মই ভয় নকৰোঁ ইহঁতৰ লগতে খেলিব যাবিচোন এতিয়া এইবোৰ বাদ দিয়া কল খাওঁগে বলা যা খাই লৈ যা মই খাই আহিছো এই পোৱালিটো মানে ইমান দন্দুৰা হৈ গৈছে দিনক দিনে কেনেকেনো চম্ভালিম বাপেককো ভয় নকৰে খেলা ধূলা কৰিবলৈ যাব ইটোৰ লগত কাজিয়া লাগিব সিটোৰ লগত কাজিয়া লাগিব ঘৰত আহি হৰিণাৰ মাকে কমপ্লেইন দিবহি এফালে শহাৰ মাকে কমপ্লেইন দিবহি শুনিবা আৰু দেই ৰাতিপুৱাৰ পৰা একো এটা খাব পোৱা নাই আজি চিকাৰত একোৱে নাপালো এই নিগনিবোৰ আজিকালি বৰ টেঙৰ হ'ল গৈ পাওঁতেই পলাই নদীত নামিলো কিবা কিবি খাবলৈ পাওঁ বুলি একো এটাই নাপালো চব পলালে এতিয়া হাবিৰ মাজলৈ সোমাই যাওঁ যি পাওঁ তাকে খাই যাম বাপেকে টোপনিয়ে ধৰিছে খন্তে শুয়ে লওঁ নেকি শুলে মানে ভোকটো গম নাপাম খন্তে শুয়ে লওঁ তাৰপিছতহে চিকাৰলৈ যাম তহঁতৰ সাহস ক'ত হ'ল মোক টোপনিৰ পৰা জগাবলৈ নাগিন মাহী আমাক ক্ষমা কৰি দিয়ক আমি গছৰ ওপৰৰ পৰা পৰি আহিলো মই সেইবোৰ একো নাজানো তহঁতি মোক মুঠতে টোপনিৰ পৰা কিয় জগাবি আমাক ক্ষমা কৰি দিয়ক নাগিন মাহী আমাৰ ভুল হৈ গ'ল তাৰ কাৰণে আপুনি আমাক যি শাস্তি দিয়ে দিয়ক আমি মগলীৰ লগত খেলিবলৈ খৰধৰকৈ যাওঁতে আপোনাৰ গাতে পৰি গ'লো শাস্তি ঠিক আছে আজি মোৰ ৰাতিপুৱাৰ পৰা ভোক লাগি আছে পেট ভৰাব পৰা নাই গতিকে তহঁতি মোৰ আজি চিকাৰ হ আজি মই তহঁতক খাম ইয়াৰ পৰা পৰুৱাই ভাল হ'ব নেকি নহ'লে এইজনী আমাক খাব তহঁতে আজি মোৰ পৰা হাৰি যাব নোৱাৰ তহঁতক আজি খামি ক'ত পলাইছ ৰহ বান্দৰৰ জাত চালা ৰহ তহঁতৰ মাক বাপেকৰ ওচৰত গৈ মই গোচৰ দিমগৈ বলটো এইফালে দে আজি মই গ'ল দিমেই পেটুৱা হাতী তই বৰ লেজিকে খেলিছ আকৌ দেই সেয়া চোৱা মগলী আহিছে তোমালোকে ফুটবল খেলি আছা মানে মই তোমালোকক বিচাৰি ঘূৰি ফুৰিছো গোটেই হাবিত আমি এনেই ফুটবল খেলি আছিলো আহা খেলা যদি গৈছো ৰবা মই ফুটবল খেলি খুব ভাল পাওঁ আকৌ দেই আহা মগলী আহা আজি কোনো খেলিবলৈ নাহিব নেকি আৰু বেলেগ প্ৰাণী নাজানো পাই আমাৰ হলো আৰু মলুৱে মগলীক বিচাৰি গৈ ক'ত পালেগে আৰু মই মগলীক বেয়া পালো পাই মোৰ লগত খেলা ধূলা কৰি পেলাই গাজৰ খাম কৰিলে ক'ত গুচি গ'ল জানো একেলগে ঘূৰি ফুৰিছিলো ফটককে কৰবালে গ'লগে হ'ব দে তই সেইটোকে চিন্তা কৰিব নালাগে তাৰ ঢেৰ দোষ্ট আছে নহয় চবৰ লগতে খেলিব লাগিব আমি অকলে আছো নেকি কিবা আমি কেইটাই খেলো তহঁতৰ লগত মই খেলি থাকিব নাই দেই চবেই হ'লেহে ভাল লাগিব আকৌ মগলী নহ'লে কেনেকৈ ভাল লাগিব আকৌ খেলি তাকে বোলে সি তহঁতৰ লগত মই খেলি থাকিম নেকি ইমান ডাঙৰ প্ৰাণীটোৱে তহঁতৰ নিচিনা পোৱালিখনৰ লগত যা তহঁতিও ঘৰা ঘৰি যা ময়ো যাওঁ আজি আৰু খেলা বন্ধ খেলা আকৌ কেলৈ বন্ধ হ'ব তই যাওঁ যদি যা আমি নাযাওঁ ঘৰলৈ আমি খেলিমেই তোৰ কথাত আমি শুনিবলৈ নাই নহয় তোৰ কথাত উঠা বহা কৰিবলৈ নাই নহয় তইতো মন গ'লে আহোঁ মন নগ'লে নাখাওঁ খেলিবলৈ আমিতো সদায় আহোঁ ঐ শহা পয়া শহা চা মোৰ লগত তই এনেই মুখ লাগি নল'বি আকৌ কৈ দিছোঁ ধৰি পেলাই দলি মাৰি থৈ আহিমগৈ হাৰ্দি পাচলি একো বিচাৰি নাপাব আকৌ তহঁতৰ সেই মাক বাপেকে ৰাতিপুৱা তই মোৰ লগত বহুত লাগিলি মই সেইবোৰ ধৰি থকা নাই এতিয়া কিন্তু মোক জোকাই নল'বি কৈ দিছোঁ তোক আকৌ মই কেতিয়া জোকালোঁ মই কথাটোহে কৈছোঁ আৰু তই নিজকে ডাঙৰ বুলি আৰু একদম চবৰ লগতে কাজিয়া লাগিম বুলি ভাবিছ নি যেতিয়া হ'লেও মোক এনেকৈ কওঁ যে কথা কাটি কথা কওঁ তই হ'ব বাৰু ডাঙৰ প্ৰাণী হাতী সেইবাবে যে তই সকলোকে সৰু বুলি ভাবিবি সেইটো কথা নহয় তোৰ যেনেকৈ হাবিখনত নিজৰ দায়িত্ব কৰ্তব্য আছে আমাৰো আছে তোৰ যেনেকৈ এইখন হাবিত ভেলু আছে আমাৰো আছে তোৰ যিমান প্ৰয়োজন আছে আমাৰো সিমানেই প্ৰয়োজন আছে গতিকে ইয়াত বেছি ইটো সিটো কৰি নাথাকিবি আকৌ দেই তই যদি কিবা কৰিব পাৰ আমি কিয় মনে মনে থাকিম দেখিছনে তহঁতি
কেনেকৈ সি মোৰ লগত মুখে মুখে লাগি গৈছে দেখিছনে? ইয়াক আজি মই বজাই দিওঁ নেকি? তই কাক বজাই দিয়া কথা কৈছ হা? কাক বজাই দিয়া কথা কৈছ? ময়ো এৰি দিয়া ভকত নহয় আকৌ দেই। তই হাতী হ'ব পাৰ, মোতকৈ ডাঙৰ হ'ব পাৰ, কিন্তু বল শক্তি ক'বলৈ গ'লে মোৰো আছে। তোকো মই কিবা কিবি কৰি দিব পাৰোঁ। তই কিডাল কৰিব পাৰিবি? চাওঁচোন তই কি কৰিব পাৰোঁ। ৰচোন ৰ, তহঁতি কেলে এনেকৈ কাজিয়া লাগিছ বাৰু? লগ খালে দুয়োটাই কাজিয়া লগতে হয় পাই। চবেই ইমান ধুনীয়াকৈ ওলাই আহিছোঁ একেলগে খেলিম বুলি, তহঁতি আকৌ কাজিয়া কৰিছ। মগলীটো নাই নাই, তহঁতিও কাজিয়া কৰিছ। যা নেখেলো, যাওঁগৈ মই। সঁচাকৈ পাই এইকেইটা কেনেকৈ বুজাওঁ জানো, সদায় কাজিয়া কৰিব। নাই নোৱাৰোৱে মানে ইয়াৰ লগত কাজিয়া নকৰাকৈ থাকিবলৈ। একদম উল্টা উল্টা কথা ক'ব, কাজিয়া হৈয়ে যায়। কি কৰিবি হয়? এতিয়া মইহে উল্টা উল্টাকৈ কথা ক'লো মানে ন? তোক এদিন হ'লেও এদিন মই বজামেই কৈ দিছোঁ কিন্তু। কোনে কাক বজোৱাৰ কথা কৈ আছ হয়নে? কোনে কাজিয়া লাগিছে? আমাৰ কথা কৈছে, আমাৰ কথা কৈছে। মই টিকিৰাৰ লগত কাজিয়া লাগি আছিলোঁ আকৌ। মই আৰু টিকিৰা বৰ বৰ কথা কয় নহয়, এইটো দেখিবলৈকে মন নাযায় মোৰ। মইহে বৰ বৰ কথা ক'লো, তই বৰ নক। তই বৰ ভালটোহে আকৌ। ইহঁত কেইটা মানে সদায় কাজিয়া কৰি থাকে। ইহঁতৰ মাজত মোৰ থাকিবলৈকে মন নাযায় দেই। বৰ মগলী ইয়াৰ পৰা। আমি যি কামত গৈছোঁ সেইফালে গৈ থাকোঁ। ৰ যাম, ইহঁতক মিলাই থৈ যাম। সি আমাক সদায় সৰু প্ৰাণী বুলি কৈ ইনচাল দিয়ে জাননে মগলী? সৰু নকৈ কিবা ডাঙৰ কম নেকি? পেটুৱা চুপ থাক তই। তই আজিকালি বহুত উৎপতীয়া হৈ গৈছ, কিন্তু মই চাই আছোঁ তোক। কৈ দিবগৈ লাগে নেকি মা দেউতাক? নালাগে নালাগে। আমি সকলোৱে মিলি পেলাই খেলিব নোৱাৰোঁ নেকি? তহঁতিও দেখোন খেলিব পাৰ, মই নাহিলেও। আৰু টিকিৰা হহা তই, তোৰ মুখখনো কম চাৰ নহয়, মই জানো নহয় তোৰ কথা। ইহঁত দুটাও একে জানানে? ইটোৱে সিটোক একো কথাতে এৰি নিদিয়ে, এনি টাইম কাজিয়া কৰি থাকে। এইটো কথা। হাতী পেটুৱা, তই এতিয়াই ক্ষমা খোজ। শহাক এতিয়াই ক্ষমা খোজ। হ'ব, তুমি কৈছা বুলিহে মই ক্ষমা খুজিছোঁ আকৌ শহাক, নহ'লে মই ক্ষমা খোজা হাতী নহয় আকৌ। চৰি। ঐ শহা টিকৰা, তয়ো ক্ষমা খোজ, এতিয়া ক্ষমা খোজ। চৰি। এতিয়া সকলোৱে ক, আমি আজিৰ পৰা কেতিয়াও কাজিয়া নকৰোঁ আৰু সদায় মিলা প্ৰীতিৰে খেলি থাকিম। ময়ো ক'ব লাগিব নেকি বাৰু? চবেই ক। বঢ়িয়া। এতিয়া সকলোৱে ঘৰা ঘৰি যোৱা, কাইলৈৰ পৰা আমি ভালকৈ খেলিম দেই। আজি মোৰ আৰু নাগিনৰ বেলেগ কাম এটা আছে বিশেষ, সেইকাৰণে আজি খেলিব নোৱাৰোঁ। ব'লা নাগিন। ব'লা মগলী।